কেতিয়ালৈ হ'ব ছয় জনগোষ্ঠীৰ জনজাতিকৰণ? অন্ত পৰিবনে জনগোষ্ঠীয় গণতান্ত্ৰিক আন্দোলনৰ? মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতেই পুনৰ তীব্র আন্দোলনৰ হুংকাৰ ছয় জনগোষ্ঠীৰ। জনজাতিকৰণ প্ৰসংগত মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতেই জাঙৰ খাই উঠিছে ছয় জনগোষ্ঠীৰ প্ৰতিনিধি। বছৰ বছৰ ধৰি গণতান্ত্ৰিক আন্দোলন কৰাৰ পাছতো প্ৰতিখন চৰকাৰে দীৰ্ঘদিনীয়া আন্দোলনৰ নঘটালে সফল পৰিসমাপ্তি। আজি কুপতি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা নহ'ল ছটাকৈ বিশেষ জনগোষ্ঠীক, যাৰ উদ্দেশ্যে দিছপুৰ প্ৰেছ ক্লাবত ছয় জনগোষ্ঠীৰ বৃহৎ ঘোষণা। গণৰাজ্য দিৱসৰ দিনা হ'ব ঐক্যবদ্ধ অৱস্থান ধৰ্মঘট কাৰ্যসূচী। ফেব্ৰুৱাৰী মাহতো হ'ব ধাৰাবাহিক আন্দোলন। ফেব্ৰুৱাৰী মাহৰ আৰম্ভণিৰ পৰাই প্ৰতিখন জিলাৰ লগতে গুৱাহাটী সদৰ দিছপুৰলৈ হ'ব জোৰ সমদল। দিল্লীতো হ'ব আন্দোলন, প্ৰয়োজন হ'লে অসম বন্ধ ঘোষণাৰো লোৱা হ'ব সিদ্ধান্ত। অহা ফেব্ৰুৱাৰী মাহত ফেব্ৰুৱাৰী আৰম্ভণিৰ পৰাই ছয় জনগোষ্ঠী ঐক্য মঞ্চই প্ৰতিখন জিলাত গুৱাহাটী সদৰত দিছপুৰলৈকে ধৰ্ণা জোৰ সমদল অৱস্থান প্ৰয়োজন সাপেক্ষে বন্ধ কাৰ্যসূচীও দিবলৈ বাধ্য হ'ম। মৰাণ, মটক, চুতীয়া, টাই আহোম চাহ জনগোষ্ঠী, কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ উদ্যোগত হ'ব তীব্র আন্দোলন। মুখ্যমন্ত্ৰীয়ে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগত স্পষ্ট মত প্ৰদানৰো জনালে আহ্বান। স্পষ্ট মতামত বিচাৰিছোঁ, হ'বনে নহ'ব যদি নহয় কৈ দিয়ক, আমাৰ তৰফৰ পৰা পৰৱৰ্তী কিদৰে আমি কৰিব লাগে আমি কৰিম, আৰু যদি দিবলৈ আছে তেখেতে কিন্তু আমাক মিঠা মিঠা কথা কৈ আলোচনা কৰি থাকিবলৈ আমি মনা কৰিছোঁ, আমাক স্পষ্টভাৱে দিম বুলি কৈ দিব কৈছোঁ, এটা ডেডলাইন তেখেতক আমি দিবৰ কাৰণে আহ্বান জনাইছোঁ। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে টাই আহোম যুৱ ছাত্ৰ পৰিষদে। জনজাতিকৰণৰ মৰ্যাদা নিদিলেহে ৰক্তাক্ত হ'ব অসম। আৰু ৰক্তাক্ত তেখেতে কৈছে অসম ৰক্তাক্ত হ'ব, কিন্তু প্ৰতিবেদন জমা নিদিলে ৰক্তাক্ত হ'ব, তেখেতে কৈছে দিলে ৰক্তাক্ত হ'ব। আমি কৈছোঁ যদি প্ৰতিবেদন নিদিয়ে তেতিয়াহে কিন্তু ৰক্তাক্ত হ'ব, কাৰণ আমাৰ প্ৰতিবেদন তেখেতসকলে ইতিমধ্যে দিব লাগে বুলি আমাৰ ক্ৰাইটেৰিয়া আছে বনাই ৰাখিছে। জনজাতিকৰণৰ প্ৰসংগত এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰক মুখ্যমন্ত্ৰীগৰাকীয়ে, অন্যথা চৰকাৰৰ সৈতে পুনৰ আলোচনাত নবহে ছয় জনগোষ্ঠী। এই সময়ৰ এই মাহটোৰ ভিতৰতে আমি তেখেতক কিন্তু জমা দিবলৈ কৈছোঁ, কাৰণ তেখেতসকলে বাৰম্বাৰ পিছুৱাই গৈ আছে, আৰু তেখেতক যদি এইদৰে পিছুৱাই গৈ থাকে তেন্তে আমি তেখেতৰ লগত কোনো পৰ্যায়ত আলোচনা নকৰিম। আমাৰ নিজৰ জনগোষ্ঠী ৰাইজৰ সহযোগত যিদৰে আমি আগবাঢ়িব লাগে, কেৱল কিন্তু আমি ৰক্তাক্ত পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে কি কৰিব লাগে সেয়া কৰিবৰ কাৰণে আমি ৰণকৌশল তৈয়াৰ কৰিম। গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মুন বৰাৰ সহযোগত অনুপ জ্যোতি নাথৰ প্ৰতিবেদন, ঈশান নিউজ।